বন্ধুসকল, আজি আমি আহিলো পাহাৰলৈ। আকৌ মোৰ লগত আছে বাবু। বাবু হাই। আমি এখন ৰব বাগানত যাম, তাতে টেপিং কেনেকে কৰে, তেওঁলোকে কি কি পুলি লগাইছে, ৰবৰ কি কি জাত লগাইছে, আমি সেই সম্পৰ্কে আলোচনা কৰিম। লগতে আলোচনা কৰিম এটা এটা পুলিত কিমান খৰচ হৈছে, আমি সকলো তথ্য খুটি নাতি আমি কথা পাতিম। তাৰ আগতে আপোনালোকক দেখুৱাই লৈছোঁ পাহাৰৰ ওপৰৰ পৰা যি প্ৰাকৃতিক সৌন্দৰ্য, যি দৃশ্য, সেয়া আমি আপোনালোকক দেখুৱাইছোঁ। আমি যাম এতিয়া এভাৰগ্ৰীণ ৰবৰ বাগানলৈ। বন্ধুসকল, আমি প্ৰৱেশ কৰিছোঁ আহি এভাৰগ্ৰীণ ৰবৰ বাগানৰ ভিতৰত। আমি আপোনালোকক বাগানৰ চাৰিওদিশ দেখুৱাইছোঁ। এচক বাগানৰ পৰিৱেশ, গছসমূহ সকলো গছে মেচুৰ ধৰিছে, তেওঁলোকে ইয়াক কাটিং কৰি থৈছে, টেপিং কৰি থৈছে। তো আহকচোন আমি তেওঁলোকৰ সদস্যসকলক লগ কৰোঁ। বন্ধুসকল, আমি এতিয়া বাগানৰ ভিতৰলৈ যাম। আপোনালোকক বাগানৰ যি ৰবৰ গছ আছে সেই গছসমূহ দেখুৱাম, তাৰ আঠা কেনেকৈ উলিয়াই সেইসমূহ আমি দেখুৱাম। আহকচোন, বন্ধুসকল, এয়া হৈছে ৰবৰ বাগান। তো মোৰ লগত আছে বন্ধু ঋতুপৰ্ণ, তেখেতৰ পৰা আমি কিছু কথা জানিম। ঋতুপৰ্ণ, এই গছজোপাৰ বয়স কিমান হৈছে বৰ্তমান? 2008 লগাইছিলোঁ। 2018 দহ বছৰ কৈছিলোঁ, তোমাৰ 13 বছৰ ৰানিং। আৰু ইয়াতে ৰবাৰ কাটা কিমান দিন হৈছে? টেপিং কৰা 5 বছৰ হৈছে। মানে এটা বছৰ এটা ষ্টেপ নে এইটো যে? টেপিং কৰাৰ পিছত ইয়াত মানে কি হয়, এইটো ৰং মাৰি দিয়া হয় নেকি? ৰবৰ কোট বুলি কয়, এই নতুন চালটো সোনকালে আহিবৰ কাৰণে এইটো মানে এটা মলে দিয়া হয়, সোনকালে যাতে নতুন চিনটো আহে। এইটো এবাৰ দিছে, এইটো যোৱাবাৰ কাটি পেলাই এইটো দিয়া হৈছিলে ৰবৰ কোট, চালটো যাতে সোনকালে আহে, সোনকালে আহি যায় ৰ'দৰ পৰা প্ৰটেকশ্যনৰ কাৰণে দিয়া হয়। এইটো এটা বছৰত কেইবাৰমান টেপিং কৰিব পৰা যায়? এদিন টেপিং কৰা হয়, যদিও 3 মাহমান কেতিয়াবা খৰাঙৰ কাৰণে আমি অফ দিবলগীয়া হয়। এইবাৰ সোনকালে আমি টেপিং আৰম্ভ হৈছে, আমি 90 দিনমান আমি ভাবোঁ কৰিবৰ কাৰণে, কিন্তু সম্ভৱ নহয়গৈ যায় বছৰত। বছৰত আচ্ছা আচ্ছা, 80 গড়ে আমি এতিয়া 80 পাই আছোঁ, বৰষুণেও যথেষ্ট ক্ষতি কৰে। বছৰত 80 দিনমান আমি টেপিং কৰিব পাৰিছে। তো এই গছজোপা ধৰক এতিয়া 5 বছৰ, টেপিং কৰা 5 বছৰ হৈছে, তো এটা ছাইডত এইটো কেইবছৰমান কৰিব পৰা যাব? আচলতে আমি এইটো 6 বছৰ কৰিব লাগে, টেপিং মানে কম হোৱাৰ কাৰণে। এতিয়া এইটো 5 বছৰ হৈছে নহয়, এইবাৰ ইয়ালৈ যাবগৈ, এইটো কাটাৰ পিছত এইটো বি পেনেল, এইটো এ পেনেল, বি শেষ হোৱাৰ পিছত আকৌ চি ধৰিব, আকৌ ডি ধৰিব। 24 বছৰ ৰিয়েলি এইটো প্ৰডাকশ্যন বঢ়িয়া প্ৰডাকশ্যন হয়। 24 বছৰ আৰু 4 বছৰ এতিয়া মানে কি 30 বছৰ, আমি 30 বছৰে ধৰা হয়, কিন্তু বেছিও হৈ যায়। এই গছজোপাই মানে কিমান লিটাৰমান প্ৰডাকশ্যন দিব পাৰে টোটেল, মানে গছ এজোপা গছত ধৰক গ্ৰুথৰ ওপৰত কথা হয়। এতিয়া আপোনালোকে দেখিছে, এইটো আমি 2টা বাতি পাতিছোঁ যোৱাবাৰ, এইটো ভাল প্ৰডাকশ্যন আছিলে, এইটো 900 ml। ইয়াতে প্ৰায় বাতিটো ভৰিছে, এইবাৰ চাইজটো ভাল, ইয়াৰ ডালপাত ভাল, গছৰ ওপৰত কথা। তেনেকুৱা গছতো বহুত ভাল, এনেই আমি গড় হিচাপত আমি 1.5 লিটাৰ ধৰোঁ, 300 গ্ৰাম 1.5 লিটাৰ পাৰ ডে। এইটো সৰু বাতি, এইটো এইটো এভাৰেজ, এইটো এভাৰেজ পাৰ ডে মানে ধৰা 900 গ্ৰাম মানকৈ ওলায়,
নাই ন অখ কামটো ভাল গছৰ কাৰণে ভাল গছৰ কাৰণে আৰু এটো এটো এভাৰেজ আচ্ছা আচ্ছা এটো এটো কিমান ধৰে এভাৰেজ টেক্স 300 ধৰে আমিও তেনেকে ধৰো নো বহুত ডাঙৰ গছ আছে ভাল প্ৰডাকচন হয় এক গিতা লৈ আহে আচ্ছা ঠিক আছে বৰ ইয়াতে কিমান মান গছ আছে টুটু হিসাব কৰা হৈছে হিসাব কৰা হৈছে আমার গছটো বেগ হৈ যাব 2000 ওপৰত আছে এতিয়া বৰ্তমান টেপিং হৈ আছে প্ৰায় 900 মান টেপিং হৈছে ফটোকল আমি বাগানৰ ভিতৰলৈ গৈ আছো যিহেতু আমালৈ বহুত ফোন আহিছে যে মানে আমি বাগানবিলাক বাহিৰে বাহিৰে দেখুৱাই আছো কিন্তু ইয়াৰ কেনেকৈ লগাব লাগে কি পদ্ধতি লগাব লাগে বা ইয়াৰ টেপিং কেনেকৈ কৰে ব্যৱসায়টোত লাভ কিমান হয় তেনেকৈ বহুত ফোন আহি আছে বহু বন্ধুৱে আমাৰ পৰা জানিব বিচাৰিছে যে ৰাবাৰ খেতিত লাভ হয় নে নহয় আজি আমি সেই সম্পৰ্কে আলোচনা কৰিম আপোনালোকক এই বাগানৰ ভিতৰত দেখুৱাইছোঁ আমাৰ উদীয়মান যিসকল ইয়াৰে স্থানীয় যুৱক তেওঁলোকে ৰাবাৰ খেতি কৰি তেওঁলোকৰ যি স্বাৱলম্বিতাৰ যি পথ সেই পথ মানে মুকলি কৰিছে তেওঁলোকে সেই পথে অগ্ৰসৰ হৈছে এয়া চাওক তেওঁলোকে লগোৱা যিসমূহ ৰাবাৰ আমি আপোনালোকক দেখুৱাইছোঁ আমি পুনৰ কথা পাতিম আমাৰ বন্ধু ঋতুপৰ্ণৰ সৈতে চাওকচোন সকলে চাওক ৰাবাৰ গছৰ যি মানে স্বাস্থ্য খুব সুন্দৰ হৈছে তো মানে ইয়াতে কিবা সাৰ চাৰ ব্যৱহাৰ কৰা হৈছিল নেকি বাৰু ৰোৱাৰ পিছত বা ৰোৱাৰ আগত 3 বছৰ 4 বছৰ মানে সাৰ দিয়া নিয়ম এটা আছে আমি সাৰ দিছিলোঁ এন পি কে বুলি কয় এন পি কে ইউৰিয়া চুপাৰ দিয়া হৈছিলে এটা বেলেগ মিক্সিত মিশ্ৰণ এটা আছে এনেকৈ আমি বনাই পেলাই এন পি কে কৰি দিছিলোঁ এজোপা ধৰক ৰাবাৰ মেচিউৰ্ড হ'বৰ কাৰণে 7 বছৰ লাগে নে তাতকৈ বেছি লাগে নেকি 7 বছৰ লাগে তাতকৈ বেছিও লাগিব পাৰে এইটো মানে পৰিচালনা হেৰিৰ ওপৰত কথা আৰু মেইনটেনেঞ্চৰ ওপৰত কথা ঠিক আছে বাৰু আমি ইয়াতে আমাৰ বিভিন্নজন বন্ধুৱে আমালৈ কল কৰিছিলে যে ৰাবাৰ টেপিংনো কেনেকৈ কৰে তেওঁলোকে চাব বিচাৰিছিলে আমি এতিয়া আপোনালোকক টেপিং কৰি দেখুৱাম আহকচোন আমি চাওঁ আচ্ছা বন্ধুসকল এয়া আমাৰ দিলীপ দাই টেপিং কৰিছে এয়া চাওক ইয়াৰ লগে লগে আঠাটো মানে ওলাই আহিছে নে লগতে স্পীড হ'ব লাগে এইটো হোৱা নাই কাৰণ এইটো দেখাবৰ কাৰণে আমি দুপৰীয়া কৰিব লগা হৈছে একচুৱেলি এইটো ৰাতিপুৱা কৰা হয় ৰাতিপুৱা কৰা হয় সোনকালে আচ্ছা এতিয়া ইয়াৰ স্পীডটো বেছি হয় আচ্ছা ইয়াৰ চাইণ্টিফিক কাৰণ আছে চাইণ্টিফিক কাৰণ থাকিবই এয়া চাওক বন্ধুসকল আঠা এনেকৈ ওলাইছে লেটেক্স বুলি কয় আমাৰ আমাৰ যিটো শব্দ আছে লেটেক্স আৰু তৰুখী আচ্ছা এইটো আমি এইটো মানে যিটো ওলাইছে এইটো লেটেক্স লেটেক্স তাৰপিছতে আৰু মানে কি এইবিলাক যে পৰি আছে এইটো কি কয় এইটো এইটো কাপলাম যিটো আছিলে কাপত আছিলে কাপলাম কাপলাম আৰু এইটো যিটো টিলেছ যিটো যিটো লাগি আছিলে এইটো টিলেছ আৰু ইয়াৰো মাৰ্কেট আছে বৰ্তমান ইয়াৰ আমি প্ৰায় 65 আমি পাৰ কেজি দি আছোঁ 65 আচ্ছা আচ্ছা ইয়াতে যদি মাটিত পৰিও থাকে কিছুমান তাকো আনি পেলাই দিলে সেইটো সেইটো আহি যায়গৈ আমি টিপিং কেনেকৈ কৰি দেখুৱালোঁ আঠাটো আঠাৰ যিটো স্পীড তেওঁলোকে জনাইছে যে স্পীডটো কমিছে কাৰণ আমি দুপৰীয়া সময়ত কাটিছোঁ আমি আহি পোৱা অলপ পলম হ'ল আচলতে তেওঁলোকে ৰাতিপুৱা 4:30-5 বজিৰ ভিতৰত টিপিংটো কৰে আমি ইমান সোনকালে মানে আহি পোৱাটো সম্ভৱ নাছিলে কাৰণে অলপ দেৰি হ'ল আহা তো তথাপিও আমি আপোনালোকক ইয়াত দেখুৱাবলৈ সক্ষম হৈছোঁ আঠাটো এনেকৈ পৰি এইটো বাতিটো ভৰোঁতে ধৰক কিমান সময় লাগে যদি আমি ৰাতিপুৱা ভাগত কাটিলোঁ হয় টেপিংটো আমি ৰাতিপুৱা সময়ত কৰিলে এইটো বাতিটো ভৰোঁতে কিমান সময় লাগে কেইদিন লাগে বাৰু ধৰক 2-2.5 ঘণ্টা 2-2.5 ঘণ্টাত বাতিটো ভৰি যায়নে আচ্ছা আমি
পৰি আছে এই বাটিটো 2.5 ঘণ্টাৰ ভিতৰত এটো হয়তো নভৰিব চাগে কাৰণ ইয়াৰ স্পীডটো যথেষ্ট কম কিন্তু 2.5 ঘণ্টাৰ ভিতৰত এটা বাটি ধৰক এটো 300 গ্ৰাম নে 900 গ্ৰামৰ এটো 900 গ্ৰামৰ সাইজৰ মানে এটা বাটি নিকে পৰি যায় এয়া চাওক তেওঁলোকৰ যি বাগান তেওঁলোকে প্ৰায় 2000 অধিক গছ লগাইছে 4 হেক্টৰ মাটিত ইয়াতে মানে মাটি হিচাপত গছৰ সংখ্যা কমিছে কিয়নো ইয়াতে পাহাৰৰ মাজত যথেষ্ট শিলে আৱৰি আছে মাজে মাজে শিল আছে এইবিলাক দেখুৱাইছোঁ চাওক যদি সমতল মাটি হয় পাৰ হেক্টৰ কিমানমানকৈ আহিব লগাব পৰা যাব 500 মানে ধৰক 20 লগাব লাগে আৰু সমতল হ'লে 15 ফুট স্কুৱাৰ মানে 5 ফুটটো কমি যায়গৈ ইয়াৰ যিটো যত্ন স্বাস্থ্যটো ভাল হ'ব কাৰণে আৰম্ভণিতে ইয়াৰ যত্নটো কেনেকৈ লোৱা যায় প্ৰথম কথা হৈছে যে সাৰটো দিব লাগিব দ্বিতীয়তে যেতিয়া দ্বিতীয় বছৰৰ বাবে গছডাল আৰম্ভ হয় ইয়াৰ ডালসমূহ এটা নিৰ্দিষ্ট জোখত খুব সুন্দৰভাৱে খুব সুসজ্জিতভাৱে আনিবৰ কাৰণে তাতে এটা ব্যৱস্থা আছে তেতিয়া সৰু পুলি থকা সময় ক'ব পাৰিলোঁ হয়তো যিটো আহিছে চাইজত এইটো আমি কৃত্ৰিমভাৱে যত্ন কৰিবলৈ আনিছোঁ তিনিটা ডাল আনিব লাগে তিনিটা ডাল আনিছোঁ 8 ফুটত কাৰণ ওপৰলৈতো দৰকাৰ নাথাকে গতিকে যিমান ডাল পাত আমি ভালদৰে আহিব বেলেঞ্চত আহিব কোনো চাইডে যাতে বেছি নহয় তাৰমানে ভিৰটো কোনো এটা চাইডে বেছি হ'ব নালাগে এজোপা গছৰ মানে যিটো বেলেঞ্চ থাকিব লাগে আৰু ডালসমূহ ধুনীয়াকৈ সমানভাৱে আহিব লাগে চাওক তেওঁলোকে এইটো যত্ন কৰি তেওঁলোকে কৃত্ৰিমভাৱে আনা বুলিয়ে কৈছে কেনেকৈ আনিছে তেওঁলোকৰ লগত যোগাযোগ কৰি আপোনালোকে জানিব পাৰিব আমাৰ যিসকল আগ্ৰহী বন্ধুৱে আমাৰ প্লেণ্টেশ্যনৰ ক্ষেত্ৰত যিসকল আগ্ৰহী বন্ধুৱে মোলৈ ফোন কৰি আছিলে তেওঁলোকক আমি এওঁলোকৰ ফোন নম্বৰসমূহ দি দিম আপোনালোকে এওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব এওঁলোকে আপোনালোকক নিশ্চিতভাৱে সহায় কৰিব আহক আমি বাকী মেম্বাৰসকলৰ লগত কথা পাতোঁ তাৰ আগতে আমি দেখুৱাব বিচাৰিছোঁ এয়া মাংস ভাজি আছে আমি আজি মাংসৰে খাম হাঁহৰ মাংস আমাৰ পৰাগে হাঁহ ৰান্ধি আছে কেনেকুৱা হৈছে বঢ়িয়া না আরে বা বঢ়িয়া কালার আহিছে এই পৰ্যায় পাবৰ কাৰণে তেওঁলোকে কিমান সংগ্ৰাম কৰিবলগীয়া হৈছে আমি সেই বিষয়ে জানিম আমাৰ এয়া দাদা দাদা নমস্কাৰ ভালে আছে ঠিক আছে দাদা আপোনাক লগ পাই ভাল লাগিল আমাৰ এয়া দাদা অকল খেতি বাতিয়ে নহয় তেখেতে সংগীত জগততো যথেষ্ট মানে আগবঢ়া আমাৰ অঞ্চলৰ এজন বিশেষ ব্যক্তি আৰু আমি সেই কথা সংগীতৰ কথা আমি পিছত পাতিম কিন্তু আজি যিহেতু আমি ৰবৰ কাৰণে আহিলোঁ বাগানৰ কাৰণে আহিলোঁ আমি ৰবৰ সম্পৰ্কে কথা পাতিম দাদা আপুনি পোন প্ৰথমৰ পৰাই জড়িত হৈ আছে বাগানখন মানে ধৰক চাফা কৰাৰ পৰা হাবি জংঘল যোৱাৰ পৰা এই বাগানখনৰ মানে গোটটো জন্ম দিয়া মানে ফাউণ্ডাৰ মানে প্ৰস্তাৱ কৰা মানুহজন মই মোৰ লগত আৰু ইয়াত এজন আছে আৰু এজন আমাৰ মাজত নাই বৰ্তমান তেওঁ আমাৰ পৰা ওলাই গ'ল তাৰপিছত ক্ৰমান্বয়ে আমি গোটটো গঠন কৰিলোঁ ফৰ্মটো ঠিক মনত নাই মুঠতে আৰু এতিয়া তাত 12 বছৰমান 2006 আছিলে 12 বছৰ 13 বছৰমান হ'ল আৰু এবছৰ আগতে আনিব লাগে তাৰপিছত ষ্টাম্পখিনি তাত জোখত হোৱাৰ লগে লগে সেইখিনি আকৌ গাঁত খান্দি মানে আমাৰ বৰ্ডৰ যি নিৰ্দেশ আছে সেইমতে গাঁত খান্দি লাইনিং কৰি গাঁত খান্দি হেৰি কৰি আমি পুলিখিনি লগাব লাগে আৰু এতিয়া মানে কি হয় আমাৰ বিভিন্নজন মানে আমাৰ আগ্ৰহী বন্ধুৱে ফোন কৰি জনাইছে তেওঁলোকে জানিব বিচাৰিছে যে ৰবাৰ খেতিটোত মানে একেবাৰে প্ৰাথমিকৰ পৰা কেনেকৈ কৰা হয় তো কিমান লাভ হয় এই ব্যৱসায়টো তেনেকুৱা প্ৰসংগত মানে তেওঁলোকে ফোন কৰিবলৈ জানিব বিচাৰিছে যিহেতু আপুনি অভিজ্ঞ ব্যক্তি তো আপোনাক সেইবাবে মানে আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে ৰবাৰ এজোপাটো এটা ছিষ্টেম থাকে ন লগোৱা এই ছিষ্টেমটো আমি জানিব বিচাৰিছোঁ যে এটা গাঁতটো খান্দোতে আপোনাক কিমানমান মানে দ বহল এনেকুৱা হেৰি হয় জোখ আছে বৰ্ডে আমাৰ ৰবৰ ইণ্ডিয়ান ৰবৰ বৰ্ডৰ আমাৰ গুৱাহাটী জনেৰেল অফিচ আছে জনেৰেল অফিচৰ তেওঁলোক আমাৰ ৰবৰ সংবাদ বুলি এখন তাত বিভিন্ন ধৰণৰ মানে পুস্তিকাত সেইবিলাক লিখে মাহিলী এখন সেই সংবাদ পত্ৰ আছে আৰু তাতে আমাৰ বৰ্ডে নিৰ্ধাৰণ কৰি দিয়া মতে আমাৰ এটা গাঁত
আঢ়ৈ ফুট দুফুট স্কোৱাৰ এনেকুৱা হ'ব পাৰে সেইখিনি জোখাৰো। তাৰপিছত দূৰত্ব আছে, দূৰত্ব অনুসৰি মানে গাঁতবিলাক খান্দিব লাগে। পাহাৰীয়া আৰু সমান ঠাই তাৰো মানে পাৰ্থক্য আছে। সমান ঠাইৰ কাৰণেও দূৰত্বটো বেলেগ, পাহাৰীয়া এঢলীয়া ঠাইৰ কাৰণেও বেলেগ। আৰু যিটো আমাৰ টেৰেচিং বুলি ছিষ্টেম আছে, এফ্ৰেমত এটা লেভেল মিলাই যোৱাটো, এফ্ৰেমত মানে গাঁতবিলাক খান্দি যাব লাগে। তাৰো দূৰত্ব আছে, লাইন টু লাইন দূৰত্বটো বেলেগ আৰু এই পুলি টু পুলি দূৰত্বটো বেলেগ। গতিকে তেনেধৰণকে গাঁতটো খান্দিব লাগে। সাধাৰণতে আমাৰ এঢলীয়া ঠাইৰ কাৰণে আমাৰ বিশ বাইছ ষ্টাইলত আছে, আৰু পুলি টু পুলি দহ ফুট তেনেধৰণৰ ষ্টাইল আছে। আৰু কেতিয়াবা মানে অলপ ইফাল সিফাল কৰিও মানে কৰিব লগা হয়, এনেকৈ গাঁতটো খান্দি পুলিটো লগাব পাৰি আৰু সম্পূৰ্ণ এঢলীয়া আৰু। হয় হয়, মানে পুলিসমূহ আপোনালোকে কিনি লৈ আছিলে, নিজে প্ৰস্তুত কৰিছিলে? পুলিসমূহ আমি প্ৰথমতে নিজে কিনিছিলোঁ আৰু পিছত আমি ইয়াত নাৰ্চাৰী বনাইছিলোঁ, মই নিজেই নাৰ্চাৰী বনাইছিলোঁ। হয় গম পাওঁ, সেইকাৰণে সুধিছোঁ। আপোনালোকে আহি ট্ৰেইনিং লৈ আহি মই নিজেই বাৰ্ডিং কৰি মানে তাৰ মুকুলন কৰি মই নিজেই পুলি তৈয়াৰ কৰি গোটক দিছিলোঁ এটা কম অংশৰ হেৰি লৈ। আৰু এতিয়া মোৰ পুলিয়ে বৰ্তমান মই দিয়া পুলিয়ে বৰ্তমান টেপিং আৰম্ভ হৈছে কিছুমান এতিয়াও, এনেধৰণৰ বিভিন্ন জাতৰ চবৰ যিহেতু বিভিন্ন জাত আছে আমাৰ ইয়াত। সাধাৰণতে 600 যিটো নেকি 600 আছে, তাৰপিছত 105 এইকেইটা জাতৰ জাত, 81 আমাৰ ইয়াত আছে। আমাৰ তিনিটা জাতেই সাধাৰণতে আছে। আমি 400 চিৰিজৰ দুই চাৰিটামান আনিছিলোঁ, কিছু মানে ক'ত আছে এতিয়াও আমাৰ ধৰাত পৰা নাই, কিন্তু সেইবিলাক কম আৰু। আমাৰ 600 এইটো উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে মানে ৰুব বৰ্ডে আমাক অনুমোদন দিছে, আমি 600 বেছি কৰিছোঁ। দুই এটা GT1 আছে বোধকল। এয়া আমাৰ দাদাই আচলতে তেওঁ নাজানে কি নকৰে কি এই কথাটো কিন্তু মই সঁচাকৈ ভাবি আচৰিত পাওঁ। তেওঁ বিভিন্ন কাম জানে। এই আপোনালোকক ক'লে যে তেওঁ নিজে ৰাবাৰ মানে যিটো গুটি আনি পেলাই তেখেতে মানে ছিডলিং নাৰ্চাৰী বনায়, সেইটো পিছত বাডিং কৰিছে, বাডিং কৰি আকৌ মানে বিভিন্ন ৰাবাৰ বাগানলৈ তেওঁ মানে প্ৰেৰণ কৰিছে, ঠিক তেনেকুৱা মানে। আপুনি ইয়াৰ কিবা ট্ৰেইনিং লৈছিলে নেকি আগতে? ট্ৰেইনিংটো আমাৰ আমাৰ গোটৰ সকলো আমাৰ বৰ্তমান 10 12 সদস্য আমাৰ গোট আমাৰ ৰবৰ বৰ্ডৰ যিটো আমাৰ হেৰি অফিচ সহৰাস্থিত আমাৰ যিটো ৰবৰ ট্ৰেইনিং চেণ্টাৰ যিটো মানে গৱেষণা কেন্দ্ৰ, তাতে আমি প্ৰশিক্ষণ বহুবাৰ লৈছোঁ। এতিয়ালৈ 5-6 আমি প্ৰশিক্ষণ ল'লোঁ নেকি একেবাৰে এ টু জেড, মানে গুটি এটা কেনেকৈ দিব লাগে, গুটিটো কেনেকৈ গজাই তাক বেডত ৰুই তাৰপৰা উঠাই আকৌ বাডিং কৰি কেনেকৈ মানে পুলি বনাব লাগে সম্পৰ্কে গোটেই ট্ৰেইনিং এ টু জেড মানে ট্ৰেইনিং আমাক দিয়ে। বহুবাৰ ট্ৰেইনিং বোৰ্ডে এইবিলাক খোৱা বোৱা খৰচা 4 মানে প্ৰশিক্ষণ হয় তাত, আমি তেনেকৈ তাত প্ৰশিক্ষণ লৈ আহিছোঁ। মানে এইটো বোৰ্ডৰ ফালৰ পৰা যথেষ্ট সহায় পোৱা যায়। বোৰ্ডে ইণ্ডিয়ান ৰবৰ বোৰ্ড ভাৰতবৰ্ষৰ বিভিন্ন যিমানবিলাক ডিপাৰ্টমেণ্ট আছে মই সকলোকে বেয়া বুলি কোৱা নাই, কিন্তু ইণ্ডিয়ান ৰবৰ বোৰ্ড নাম্বাৰ ওৱান এইটো সকলোৱে ক'ব। ইয়াত কোনো ভেজাল নাই, নিৰ্ভেজাল ইণ্ডিয়ান ৰবৰ বোৰ্ড, ইয়াত কোনো ফাঁকি চুকা ঘোচ নচলে, একো নচলে ইয়াত। ইয়াত অহা আনকি আমাৰ যিজন ছাৰ্ভেয়াৰ ইয়াত আহোঁতে নিজৰ পকেটৰ পইচা নিজৰ আনকি ইয়াত একাপ চাহ নোখোৱা মই আমি আচৰিত এটা জীৱনত সেই এটা শিক্ষা পালোঁ মানে, যে তেওঁলোকক চাহ খুৱাব বিচাৰিছোঁ, তেওঁ কৈছে যে আমাৰ ডিউটিতে আহে অভি, ডিউটিত আহিল তেওঁলোকে আনৰ পৰা একো নাখায়, তেওঁলোক ডিউটিৰ কাৰণে সেইটো চৰকাৰীভাৱে ডিপাৰ্টমেণ্টৰভাৱে মানে তেওঁলোকক সেই ব্যৱস্থা দিছে, আনকি গাড়ী ভাড়াও দিব বিচাৰে তেওঁলোকে। এনেকুৱা ইমানদাৰী মানুহ দেখি আমি নিজেই প্ৰবত মানিছোঁ, বাহ তেওঁলোক সঁচাই মানে চেলুট কৰাৰ যোগ্য। আমি প্ৰেৰণা পাইছোঁ আচলতে, আমি নিজক জুখি চাইছোঁ যে তেওঁলোক কেনেকুৱা। আমি ইয়াত আমাৰ ইয়াত ঘোচ নিদিলে কাম নচলে, এইটো এটা বদনাম আছে, কিন্তু এই মানে তেওঁলোকক দেখিলোঁ ইণ্ডিয়ান ৰবৰ বোৰ্ডৰ ব্যক্তিসকল এনেকুৱা মানে তেওঁলোকে আনকি এক মানে এটা পইচা তেওঁলোকে ঘোচ নলয়, ইমান নিকা বোৰ্ড আমি পাইছোঁ। আৰু বিভিন্ন সময়ত আমি ফোন কৰিলৈ পৰামৰ্শ পাওঁ আমাৰ কাৰণে বিভিন্ন, অৱশ্যে 2-4 কথা কাৰোবাৰ ব্যক্তিগত 2-4 কথা কেতিয়াবা আমি পৰামৰ্শৰ ক্ষেত্ৰত 2-4 অলপ ডিফাৰেঞ্চ কেতিয়াবা আহে যদিও, কিন্তু সেই সীমাৰ বাহিৰত নাযায়। আমাৰ আমি পূৰা মানে সম্পূৰ্ণ পৰামৰ্শ পাইছোঁ বোৰ্ডৰ পৰা। ধন্যবাদ দাদা, আমি পৰৱৰ্তী সময়ত আকৌ কথা পাতিম। ত' এতিয়া যিহেতু আমাৰ মেম্বাৰসকল আছে ইয়াৰ গোটৰ, তেওঁলোকৰ লগত আমি অলপ কথা পাতোঁ। দাদা নমস্কাৰ। ত' আপুনি ইয়াতে ইয়াৰে এজন সদস্য, টেপিঙো কৰি আছে, আপোনাৰ কামটো কৰি কেনেকৈ লাগিছে? প্ৰথম অৱস্থাত ইমান খুব ভাল নালাগিছিল যদিও লাহে লাহে বস্তুটো অভ্যাসত পৰিণত হ'ল। তাৰ বাহিৰেও এই নিজৰ বাগানতে বৰ্তমান টেপিং কৰি আছোঁ। টেপিংটো কৰি ভালেই লাগে আচলতে, নিজৰ বাগান আৰু লগতে নিজেও মালিক বাগানৰ, হয় হয়, গতিকে টেপিংটো কৰি ভাল লাগে আৰু নিজৰ ইচ্ছামতেদি
যিকোনো টাইমত বা যিকোনো সময়ত বোলে অলপ দেৰিকৈ কামখিনি কৰিম তেনেকুৱা ধৰণৰ নিজৰ মতেই চব চলে আৰু নিজেই মালিক নিজৰ হেৰি কৰে কাৰো মানে কি কয় মালিকৰ অধীনস্থ নহয় আৰু কথা শুনিবলগীয়া নহয় গতিকে নিজাভাৱে কৰিবলগীয়া ইয়াতে আপোনালোকে পাঁচ বছৰ ধৰি টেপিং কৰি আছে তো যথেষ্ট লাভালাভ হৈছে আপোনালোকৰ লাভালাভ মানে মোটামুটি বস্তু আমিতো মান্থলি নাপাওঁ প্ৰায় দুই তিনি মাহৰ মূৰত আমাৰ মাল আচলি বেছিব হৈ যায় সেইবিলাক তেতিয়া আমি মোটামুটি কিবা এটা পায় ধৰক চৰকাৰী চাকৰি যিহেতু নাই গতিকে তাৰ মাজে এই মানে কি হয় আপোনালোকে বাগানৰ যি ৰাবাৰ খেতি কৰি ধুনীয়াকৈ নিজৰ পৰিয়াল পোহপাল দিব পাৰিছে তো আপোনাক আৰু এটা প্ৰশ্ন সুধোঁ যে আমাৰ যিসকল নিবনুৱা আছে বৰ্তমান শিক্ষিত নিবনুৱা তেওঁলোকে কি ক'ব তেওঁলোকে পাৰে কৰিব এইবিলাক কাম এইটো নকৰিলে আৰু বেলেগ আছে আৰু তামোল চামোল লগাই ল'ব পাৰে তেনেকৈ ধৰক উদ্যান শস্য কৰিলে যথেষ্ট লাভৱান হয় মাত্ৰ এনেই প্ৰডাকশ্যন নোহোৱালে সদায় অলপ কষ্টই হয় উদ্যান শস্য প্ৰডাকশ্যন যেতিয়া লাহে লাহে আহিব আৰু যিটো মানে কি কয় উদ্যান শস্যৰ পৰা সাধাৰণতে ৰয়েলটি ইনকাম আহে যিটো এবাৰ কৰিব লাগে এবাৰ কৰাৰ পাছত তাৰপিছত অলপ চোৱা চিতা কৰি থাকিলে মেইণ্টেনেঞ্চটো ভালকৈ কৰিলে বাকী আচ্ছা এতিয়া আপোনালোকে যথেষ্ট সুখী হয় ঠিক আছে ধন্যবাদ বাৰু আপোনালোকে আৰু আগুৱাই যাওক আমাৰ মানে নৱপ্ৰজন্মৰ কাৰণে উঠি অহা প্ৰজন্মৰ কাৰণে বা শিক্ষিত নিবনুৱাসকলৰ কাৰণে আদৰ্শস্বৰূপ হওক তাৰে কামনা কৰিছোঁ আমাৰ আৰু গোটৰ বাকী সদস্য আছে আমি তেওঁলোকৰ লগত কথা পাতিম বন্ধুসকল তেখেত হৈছে ৰবাৰ বাগানৰ মানে ছেক্ৰেটাৰী নমস্কাৰ তো ইয়াতে আপোনাৰ কাম কৰি কেনেকুৱা লাগিছে ইয়াতেতো আমি এতিয়া 2006 পৰা আৰম্ভ কৰি এতিয়া 2021 চন পালোঁ বৰ্তমানলৈতো আমি মানে যিমানখিনি কষ্ট কৰিলোঁ এতিয়া কষ্টবিলাক কষ্ট যেন অনুভৱ নহয় এতিয়া খুব ভালেই লাগিছে প্ৰথমে কষ্ট অনুভৱ হৈছিলে প্ৰথম কষ্ট অনুভৱ হৈছিল যেতিয়া নেকি খালী জংঘলে ভৰি আছিল খালী জংঘল কাটিব লাগে জংঘল চাফা কৰিব লাগে গতিকে কি হ'বগৈ কি নহ'বগৈ প্ৰথম অৱস্থাত অলপ আমাৰ কষ্ট অনুভৱ হৈছিল ফল পাম নে নাপাম নে এতিয়া লাহে লাহে যেতিয়া নেকি ধৰক আমাৰ গছবিলাক মেচিয়ৰ হৈ আহিল পইচা লাগিব পাইছোঁ এতিয়া আমাৰ মানে কষ্টবিলাক অনুভৱ নহয় ভালেই লাগে আচ্ছা আচ্ছা আৰু ইয়াতে এতিয়া প্ৰডাকশ্যন কিমান হৈ আছে আপোনালোকৰ আহিব আমাৰ এতিয়া মানে বছৰত মেক্সিমাম এতিয়া প্ৰতিডাল গছেতো হোৱা নাই এতিয়া যিমান গছ হৈছে এই গছখিনিয়ে মেক্সিমাম আমাক এতিয়া 3 টন 4 টন এনেকৈ 3-4 টন হৈছে ন তথাপিও ইয়াতে আপোনালোকৰ মেম্বাৰ কিমানজন আছে আমাৰ এতিয়া বৰ্তমান মেম্বাৰ বুলি ক'বলৈ এক্টিভ মেম্বাৰ আছে আমাৰ এতিয়া 10 জন বাকী 3 জনমান আছে আমাৰ শ্বেয়াৰ হোল্ডাৰ আছে আচ্ছা ঠিক আছে আমাৰ পৱন দা আমাৰ এই এগৰাকী গোটৰে এজন মেম্বাৰ তেখেতৰ পৰা আমি জানিম তেখেতে ইয়াত কাম কৰি কেনেকুৱা অনুভৱ কৰিছে মইতো ইয়াত কাম কৰি বহুত সুখীয়ে হৈছোঁ আমাৰ যি সমিতি আছে সমিতিখনত 10 জন সদস্য সমনীয়া বন্ধু হিচাপে আমি কাম কৰি আহি আছোঁ ভাল লাগে ভাল লাগে তাৰ বাহিৰে ৰ'ব খেতি বা চুপাকৈ চলিব পৰা কিবা এটা পাই আছোঁ আচ্ছা আচ্ছা আগতেতো অলপ কষ্ট হৈছিল এতিয়া মানে কষ্ট অনুভৱ নহয় আৰু হ'লেও কষ্ট নিচিনা নালাগে আৰু কিবা এটা পোৱা যায় যে পোৱা যায় যেতিয়া যিহেতু প্ৰডাকশ্যন আপোনালোকৰ আৰম্ভ হৈ গৈছে আচ্ছা ঠিক আছে বাৰু প্ৰচেচিংটো যায় আঠাটো যেতিয়া ওলাই পেলাই ইয়াৰ কেইটামান মেচিন আছে মেচিনত দি পেলাই তেওঁলোকে এনেকুৱা ধৰণৰ বনায় আৰু এইটো অকল এইটো বনোৱাৰ পিছত এনেকেই নহয় আৰু স্মক কৰে আমি আপোনালোকে স্মক হাউচটো দেখুৱাম চাওক এইটো হৈছে মেচিন ৰোলাৰ মেচিন কেনেকৈ কৰে মানে কি হয় ৰাবাৰটো কেনেকৈ ৰুলিং কৰে আমি সেয়াও দেখুৱাম জনা কৰিম তাৰ আগতে আমি আপোনালোকক স্মক হাউচটো দেখুৱাই লওঁ স্মকনো তেওঁলোকে কেনেকৈ কৰে চাওক এইটো হৈছে তেওঁলোকৰ স্মক হাউচ চেনেল বাগানখনত যথেষ্ট এন্ধাৰ আমাৰ পাতদাই চিটসমূহ হিচাপ কৰি আছে দাদা কিমান পালে হিচাপ কৰি কিমান পালে ডেৰশ আছে নামি বাকী ইয়াত হিচাপটো হোৱা নাই কথা ন
কিছু সময় পাছত আমার যেখানে নাকি আমি সেট বনালো পানি সহায় আমি গুড মাই ললো গুড মাৰ পাছত মানে আধা ঘন্টা আমার এটা সময় প্রয়োজন হয় আধা ঘন্টা পাছত এখন গুড মারব তারপর আমি রুলিং করি দেখল এই আঠাখিনি মানে গুড মারোতে অর্থাৎ এই লেটেখিনি গুড মারোতে মিনিমাম আধা ঘন্টার প্রয়োজন হব এই গুড মারার পিছত আমার এই মেশিন কেটাত এটু হয়েছে রোলার মেশিন এই মেশিনট রুলিং করিব আর রুলিং করার পিছত এই মেশিনট চেপিব তেওঁলোকে চেপি পলে তার পিছতে রোডত শুকুয়াব কিছু সময় রোডত শুকুয়ার পিছত যেতিয়া ইয়াৰ পানীটো নিয় হ'ব পানীটো নিয় হোৱাৰ পিছত তেওঁলোকে ইয়াক স্মক হাউচলৈ লৈ যাব আমি যিটো আপোনালোকক স্মক হাউচ দেখালোঁ এই স্মক হাউচলৈ লৈ যাব দাদা পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিলোঁ তো আপোনাৰ পৰা আমি সদশেষত জানিব বিচাৰিম যে ঘাটপ্ৰতিঘাট এই ঘাটপ্ৰতিঘাটৰ বিষয়ে অলপ কওক ঘাটপ্ৰতিঘাট মানে কি যিকোনো কাম এটা কৰিবলৈ বিভিন্ন ঘাটপ্ৰতিঘাট থাকে এটা ব্যক্তিগতভাৱে কাম কৰাৰ ওপৰত নিৰ্ভৰ থাকে এখন এখন সমাজৰ হৈ কাম কৰা যথেষ্ট মানে সাংগঠনিক ক্ষেত্ৰত যথেষ্ট অসুবিধা হয় কিছুমানে কিন্তু আমাৰ উল্লেখ্য কথা যে আমাৰ ইয়াৰ সদস্যসকল প্ৰায় সমনীয়া আৰু যথেষ্ট শিক্ষিত আমাৰ ইয়াত গ্ৰেজুৱেটেড ল'ৰা আছে হায়াৰ ছেকেণ্ডেৰী পাছ আছে এছ এল চি পাছ কৰা আছে গতিকে আমাৰ গোটেইখিনি শিক্ষিত ল'ৰা গতিকে আমি আচলতে আচল কথাটো হ'বলৈ হ'লে কি আমি আচলতে কৰিবলৈ বাধ্য হৈছোঁ আমাৰ ইয়াতে ওচৰতে পাহাৰখন আছে গছ নাইকিয়া হৈ গ'ল টকলা হৈ গ'ল ইয়াক আমি ইয়াৰ আটাইতকৈ ডাঙৰ আচলতে প্ৰাকৃতিক মানে মানে প্ৰয়োজনীয় কথাটো হ'ল কি আমি গছ লগাইছোঁ হয় গছৰ আঠা উলিয়াইছোঁ তাৰপৰা আমি টকা উপাৰ্জন কৰিম বা অৰ্থ পাম সেইটো বেলেগ কথা কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল কি ই প্ৰকৃতিৰ কাৰণে এটা অত্যন্ত মানে লাভদায়ক কথা যে ৰবৰ গছৰ পৰা যথেষ্ট মানে অক্সিজেন উৎপন্ন হয় এইটো ৰবৰ বৰ্ডৰ বিভিন্ন সমীক্ষাত এই আমাৰ মানে মাহেকীয়া হেৰিত এই বিষয়ে মানে আমাৰ সেইসকলে ছাৰসকলে এইবিলাক লিখি আছে যে আমি আমি প্ৰথম কথা আমি গছ লগাইছোঁ আমি প্ৰকৃতিৰ সেৱা কৰিছোঁ আচলতে প্ৰকৃতিৰ সেৱা যোগেদি আত্মনিৰ্ভৰশীলতাৰ সপোন দেখিছোঁ আমি এতিয়া কথা হ'ল মই মই এইখিনি সিহঁতে মনত পৰিছে যে কাম কৰ বনিজত ধৰ নহ'লে অসমীয়া মৰ এষাৰ কথা অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছিলে বৰ্তমান আমাৰ জাগীৰোডৰ মৰ মানে মৃতপ্ৰায় কীটাজখলা উদ্যোগক উজ্জীৱিত কৰা সত্যন মহন্ত ডাঙৰীয়া তেখেত মোৰ ফ্ৰেইন লিষ্টত আছে ফেচবুকৰ তেখেতে এইষাৰ কথা কয় যে কাম কৰ বনিজত ধৰ নহ'লে অসমীয়া এই আচলতে জীৱন জীৱিকাৰ ধাৰণা আমাৰ ল'ৰাখিনি শিক্ষিত হোৱাৰ পিছত শিক্ষিত ল'ৰাখিনিয়ে কি কৰিব কি নকৰিব এইটো চিন্তা কৰি আচলতে আমাৰ সম্ভাব্য যিখিনি আমাৰ সম্পদ আছে আমি তাক ব্যৱহাৰ কৰিব লাগে মাটিখিনি আমি ব্যৱহাৰ কৰিব লাগে লগতে প্ৰকৃতিৰ কাৰণে এইটোৱে মেইন মূল কথা কাৰণ আমি ইয়াতো তৰমুজৰ খেতিৰ কথা চিন্তা কৰিব নোৱাৰোঁ চৰ অঞ্চলত তৰমুজ কৰিব চৰ অঞ্চলত ৰবৰ নহয় তাত বানপানী হয় গতিকে আমি আমাৰ ঠাইখনক আমি সদব্যৱহাৰ কৰিছোঁ জীৱন জীৱিকাৰ কাৰণত আচলতে জীৱন আৰু জীৱিকা এই দুটা আচৰিত কথা গতিকে আমি জীৱিকাৰ কাৰণত জীৱনক উদযাপন কৰিবলৈ যাপন কৰিবলৈও নহয় আমি উদযাপন কৰাৰ এটা চিন্তা আমাৰ সপোন আছে গতিকে আমাৰ শিক্ষিত নিবনুৱাখিনিয়ে চৰকাৰৰ ওচৰত চাকৰি বিচাৰি হাবাতৰি খাই ঘূৰি নুফুৰাতকৈ আমি আত্মনিৰ্ভৰশীলতা স্বনিৰ্ভৰশীলতাৰ আমি এটা কাম এটা আমি হাতত লৈছোঁ আৰু ইয়াৰ দ্বাৰা আমি এতিয়াও ৰাস্তা বহুত দূৰ এই বৰ্তমান আমাৰ টেপিং হোৱা আজি 4 বছৰমান হৈছে কিন্তু আমাৰ এই গোটেই পৰিক্ৰমাটো মিনিমাম এতিয়া প্ৰায় 13-14 বছৰমান এইটো গোটেই পৰিকল্পনাটো বিভিন্ন অৰ্থ কৰি আমি মানে আমাৰ নাটনি হৈছে আমি নিজেই পোৱাবলৈ যাওঁ আমিতো কোনো চৰকাৰ অৱশ্যে ৰব বৰ্ডৰ কিছু আমি ফাণ্ড পাওঁ এটা নিৰ্দিষ্ট হেৰিত কিন্তু এতিয়া ভাৰত চৰকাৰে এই ফাণ্ডবিলাক বন্ধ কৰি থোৱাৰ কাৰণে আমি তেনেধৰণৰ আমাৰ যিবিলাক ৰিভলভিং ফাণ্ড সেইবিলাক আমি পোৱা নাই তথাপিও আমি কাম চলাই গৈ আছোঁ এই ঘৰ এই পাহাৰৰ মাজত আমি এয়া ৰিটায়াৰী আমি ঘৰ গঢ়িছোঁ এই টিন পাতি দি আমি এইবিলাক সম্পূৰ্ণ আমাৰ নিজা গতিকে আমি অন্য কোনো তেনেকুৱা আমাৰ চ'ৰ্চ নাই আমাৰ নিজাববীয়াকে কৰিছোঁ বিভিন্ন ঘাট প্ৰতিঘাট আছে সেইবিলাক কথা সকলোৱে জানে সংগঠন কৰা লোকসকলে জানে ঘাট প্ৰতিঘাট কেনেদৰে হয় কি হয় এই বিষয়ে আমি মানে
ক'বলৈ যাওঁ যে ঘাট পৰিঘাট থাকিবই, আমি গোটেই ঘাট পৰিঘাট নেওচি আমি মুঠতে এটা সপোনটোক আমি বাস্তৱায়িত কৰাৰ ই আমাৰ যাত্ৰা। আমাৰ এই যাত্ৰা কেতিয়া শেষ নাই, এই যাত্ৰা অনন্তকাললৈ গৈ থাকিব, আমাৰ জীৱন থাকে মানে গৈ থাকিব। আমি এই পৰ্যায়ৰ পিছত পিছত আকৌ প্লেণ্টেশ্যন কৰিব পাৰোঁ নে নোৱাৰোঁ, কিন্তু কৰিম বুলি আমাৰ সেইটো এটা সপোন আছে। গতিকে এইটোৱে এই যাত্ৰাটো আমি এনেদৰে চলাই আছোঁ। ধন্যবাদ দাদা, ভাল লাগিল আপোনাৰ লগত কথা পাতি। আজি আমি আপোনালোকৰ বাগানলৈ আহি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। আপোনালোকৰ যি এই যি যাত্ৰা, আপোনালোকৰ যি পৰিকল্পনা, এয়া আপোনালোকে সফল হওক তাৰে কামনা কৰি আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ দাদা, নিশ্চয় আহক, ধন্যবাদ।